নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅ'ত মই প্ৰিয়াংকা আহিছো খবৰ মাজলৈ। ঐতিহ্য ৰক্ষাৰ দাবীত প্ৰতিবাদ মুখৰ মহানগৰীৰ দীঘলীপুখুৰী বাৰ দ্বিতীয় দিনাও প্ৰতিবাদত নামিল ছাত্ৰ সমাজ আৰু সচেতন নাগৰিক সমাজ। স্বতঃফূৰ্তভাৱে প্ৰতিবাদলৈ ওলাই আহিল মহানগৰীৰ কেইবাখনো মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয়ৰ শিক্ষাৰ্থী। প্ৰতিবাদক লৈ উত্তপ্ত দীঘলীপুখুৰী পাৰ সমদলৰ মাজতে প্ৰতিবাদকাৰী শিক্ষাৰ্থীৰ সৈতে আৰক্ষীৰ হতাহতি। প্ৰতিবাদী সমদল বাহিৰ কৰাত বাধা আৰু আৰক্ষী প্ৰতিবাদস্থলীত মোতায়েন অৰ্ধসামৰিক বাহিনী। দীঘলীপুখুৰী পাৰৰ গছ কটাৰ পৰিৱৰ্তে বিকল্প সিদ্ধান্তৰ আশ্বাস মুখ্যমন্ত্ৰী। গুৱাহাটী ঐতিহ্য আৰু পৰিৱেশ অক্ষুণ্ণ ৰক্ষাৰ বাবে চৰকাৰ বদ্ধপৰিকৰ বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। প্ৰতিবাদৰ পিছতে সামাজিক মাধ্যমযোগে এই কথা জানিবলৈ দিয়ে মুখ্যমন্ত্ৰী। গছ কটাৰ বিৰোধিতাৰে ছ'চিয়েল মিডিয়াত আন্দোলন। ছ'চিয়েল মিডিয়াযোগে খুব উজাৰিলে অসমৰ শিল্পী সমাজে। গছ কটা সিদ্ধান্তৰ বিৰুদ্ধে ছ'চিয়েল মিডিয়াত খুব উজাৰিলে জুবিন গাৰ্গ, পাপন অংগৰাগ মহন্ত, ৰীমা দাস, তৰালি শৰ্মা আৰু টিপলিনা ডেকাই। স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে জাগিৰোডত তীব্ৰ প্ৰতিবাদ। প্ৰায় 5 শতাধিক গ্ৰাহকে ঘেৰাও কৰিলে জাগিৰোডৰ সহকাৰী মহাপ্ৰবন্ধকৰ কাৰ্যালয়। স্মাৰ্ট মিটাৰ আঁতৰাই মেনুৱেল মিটাৰ সংস্থাপনৰ দাবীত সাব্যস্ত কৰিছে প্ৰতিবাদ। ৰাজ্যিক চৰকাৰী কৰ্মচাৰীসকলে নৱেম্বৰত একেলগে 5 দিন লাভ কৰিব ছুটি। 6-8 নৱেম্বৰত পিতৃ মাতৃ বন্দনাৰ বাবে লাভ কৰিব ছুটি। 7 নৱেম্বৰত ছট পূজা, 9 নৱেম্বৰত দ্বিতীয় শনিবাৰ, 10 নৱেম্বৰত দেওবাৰ আৰু 6 নৱেম্বৰৰ পৰা 10 নৱেম্বৰলৈ ছুটি লাভ কৰিব চৰকাৰী কৰ্মচাৰীয়ে। মহানগৰী আই এছ বিটিত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য। এটা নলাৰ ওপৰত উদ্ধাৰ মৃতদেহটো আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰাৰ লগতে অব্যাহত ৰাখিছে ঘটনাৰ তদন্ত। আই এছ বিটিৰ শ্ৰীমন্ত শংকৰদেৱৰ সত্ৰ সন্মুখত এই ঘটনা। গুৱাহাটী চি বি আই আদালতত চুমি বিশালসহ 8 অভিযুক্তক হাজিৰ। আটাইকেইটা অভিযুক্ত 7 দিনৰ জিম্মাত বিচাৰি আবেদন চি বি আইৰ। জেলৰ পৰা চি বি আই আদালতত হাজিৰ কৰা হয় আটাইকে। ট্ৰেডিং কেলেংকাৰী সন্দৰ্ভত চি বি আইৰ জেৰাৰ সন্মুখীন হ'ব 8 অভিযুক্ত। মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনক আদালতত হাজিৰ। দীপাংকৰক জেৰাৰ বাবে জিম্মাত বিচাৰিব আৰক্ষীয়ে। নিশা পাণবজাৰ থানাত লকআপত ৰখা হ'ল মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনক। 3 দিনৰ চি বি আইৰ জিম্মাত ট্ৰেডিং প্ৰবঞ্চক স্বপ্ননীল দাস। জেলৰ পৰা আদালতত হাজি কৰি স্বপ্ননীলক জিম্মাত ললে কেন্দ্ৰীয় তদন্তকাৰী সংস্থাই। ইতিমধ্যে স্বপ্ননীলৰ সকলো তথ্য চি বি আইলৈ হস্তান্তৰ কৰিছিল আৰক্ষীয়ে। দিছপুৰ থানাত 9-3-4/24 নৱেম্বৰ নম্বৰত স্বপ্ননীলৰ বিৰুদ্ধে ৰুজু হৈছিল গোচৰ। লাষ্ট গেটত টি এফ এল নামেৰে অত্যাধুনিক প্ৰতিষ্ঠান খুলি ট্ৰেডিঙৰ প্ৰশিক্ষণ দিছিল স্বপ্ননীলে। দিছপুৰ থানাত ৰুজু হোৱা গোচৰটোত কেইবাদিনো জিম্মাত লৈ আৰক্ষীয়ে জেৰা কৰিছিল স্বপ্ননীলক। মঙলবাৰে গোৱাৰ পৰা গুৱাহাটীলৈ অনা হয় মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনক। দীপাংকৰক গুৱাহাটীলৈ অনাৰ পিছতে বৰজাৰ বিমানবন্দৰৰ লগতে পাণবজাৰ আৰক্ষী থানাত ভিৰ কৰিলে বহু সংখ্যক ভুক্তভোগীয়ে। দীপাংকৰে ডিবি ষ্টকৰ নামত লুটিছিল হাজাৰ হাজাৰ কোটি টকা। ৰাজ্য কঁপাই যোৱা ধাৰাবাহিক বোমা বিস্ফোৰণৰ 16 বছৰ। 2008 চনৰ 30 অক্টোবৰত মহানগৰী গণেশগুৰিকে ধৰি ৰাজ্যৰ কেইবাটাও স্থানত সংঘটিত বোমা বিস্ফোৰণত নিহত হৈছিল কেইবাজনো লোক। গণেশগুৰিত এইবাৰ চৰকাৰে নেপাতিলে শ্ৰদ্ধাঞ্জলি অনুষ্ঠান। News18 অসম নৰ্থ ইষ্টৰ বাতৰিৰ পিছতে সম্বিত ঘূৰি আহিল চৰকাৰী প্ৰতিনিধি। বাতৰি পৰিৱেশনৰ পিছত প্ৰশাসনে সামান্যভাৱে আয়োজন কৰিলে শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ। অভিশপ্ত 30 অক্টোবৰৰ দিনটো কুঁৱৰী আৱেগিক ইয়াজুলৰ ভগ্নী 2008 চনৰ 30 অক্টোবৰত গুৱাহাটী গণেশগুৰিত বজাৰ কৰিবলৈ আহি বিস্ফোৰণত প্ৰাণ হেৰুৱাইছিল গোলাঘাট জিলাৰ আধাৰ সত্ৰৰ ইয়াজুল হক নামৰ যুৱকজনে। তিনিচুকীয়া জিলাৰ তৰাণীত ৰাইজৰ ওখত গৰু চোৰৰ দল। ৰাইজে কৰায়ত্ত কৰিলে 6টা গৰুচোৰ। ৰাইজে ধৃত গৰু চোৰটোক গতাই দিলে পেঙেৰী আৰক্ষীক। গৰু চোৰৰ 2খন বাহন জব্দ কৰা হৈছে। তৰাণী সংৰক্ষিত বনাঞ্চলৰ ভিতৰত লুকুৱাই ৰাখিছিল গৰু চুৰি কৰা গৰু। তিনিচুকীয়াত গৰু চুৰিৰে জড়িত মটক যুৱ সন্মিলনৰ সদস্য গ্ৰেপ্তাৰ কৰা হৈছে। তিনিচুকীয়া তৰাণীত 6টাকৈ গৰু চোৰ ৰাইজে কৰায়ত্ত কৰে। 6টাকৈ গৰু চোৰৰ ভিতৰত আছে মটক যুৱ সন্মিলনৰ সদস্য বাপুকণ বৰুৱা। ডিগবৈত মহিলা আৰক্ষীৰ ওপৰত অবৈধ সুৰা বেপাৰীৰ আক্ৰমণ। অভিযান চলাবলৈ যোৱা আৰক্ষী দলৰ ওপৰত আক্ৰমণ। অবৈধভাৱে বেহা চলোৱা সুৰা ব্যৱসায়ীৰ ঘটনা সন্দৰ্ভত পিতা পুত্ৰ গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। ধৃত কেডাৰ গুপ্তা আৰু আকাশ গুপ্তা। নলবাৰীত বন বিভাগৰ গুলীত ছাত্ৰ আঘাতপ্ৰাপ্ত হোৱা ঘটনাৰ তদন্ত ঘোষণা। বিভাগীয় তদন্ত ঘোষণা ৰঙিয়া সংমণ্ডল বন বিষয়াৰ। 1 সপ্তাহৰ ভিতৰত দিব লাগিব প্ৰতিবেদন। গুলীবিদ্ধ হৈছিল 12 বছৰীয়া ছাত্ৰ। টিংখাঙত এগৰাকী মহিলাক 5 লাখ টকাৰ ধন দাবী অচিনাক্ত দুৰ্বৃত্তৰ। স্বামীহাৰা মহিলাগৰাকীয়ে ঘৰৰ বাৰাণ্ডাত প্ৰত্যক্ষ কৰিছিল ধন দাবী পত্ৰ। দাবী কৰা ধন আদায় নিদিলে সন্তানসহ মহিলাগৰাকীক প্ৰাণে মৰাৰ ভাবুকি দুৰ্বৃত্তৰ। ন্যায় বিচাৰি আৰক্ষীৰ কাষ চাপিছে মহিলাগৰাকীয়ে।
কলিয়াবৰৰ হাতিমুৰাত বাঘৰ আতংকৰ সুযোগ লৈ চোৰৰ উপদ্ৰৱ চাৰিচকীয়া বাহনত পথৰ দাঁতিত এৰাল দিয়া ছাগলী লৈ উঠা হৈছে চোৰ ৰাজেশ ৰাজপুত নামৰ লোকজনৰ ছাগলী লৈ উঠা হৈছে চোৰৰ দল মহানগৰী পাঠৰ কুৱেৰীত ৰাজ্যৰ ওখত গভাই চোৰ নিৰ্মীয়মান অট্টালিকাত ৰথ চুৰি কৰিবলৈ আহিছিল চোৰটো ৰাইজে উত্তম মাধ্যম সোধাই চোৰক গতালে নুনমাটি আৰক্ষীক দেৱাল পাৰ হবলৈ ধৰোঁতে স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰে চোৰটোক চোৰৰ উপদ্ৰৱৰ বাবে সংকটত উত্তৰ গুৱাহাটী দিহিং সত্ৰ পি ডি বেম্বো উদ্যোগ চোৰে নিলে উদ্যোগটোৰ 30টা মটৰ আৰু কাটাৰ মেচিন ভিয়েটনাম আৰু চীনৰ পৰা অনা হৈছিল সামগ্ৰীখিনি ঘটনাৰ পিছত উদ্যোগটোৰ মালিক আৰু কৰ্মচাৰীৰ মাজত হাহাকাৰ অৱস্থা নগাঁৱৰ ইটাচালি আৰক্ষী চকীৰ সমীপত চুৰিকাণ্ড গৃহস্থ শুই থকা অৱস্থাতে খিৰিকীৰ গ্ৰিল ভাঙি ঘৰ প্ৰৱেশ কৰিলে চোৰে চোৰে নিলে পৰিয়ালটোৰ লগত নগদ প্ৰায় 20,000 টকা ঘটনাৰ পাছত আৰক্ষীৰ বিৰুদ্ধে ক্ষোভ ভুক্তভোগীৰ পৰিয়ালৰ ধেমাজি চিলাপথাৰত নৱজাতক বিক্ৰীৰ গোচৰত 4 অভিযুক্তক জেললৈ প্ৰেৰণ কৰা হৈছে জেললৈ প্ৰেৰণ শিশুটিৰ পিতৃ বুদ্ধিমান বৰা মাতৃ সবিতা বৰাসহ বাবুল বৰা আৰু দিলীপ শইকীয়াক ঘটনা সন্দৰ্ভত চিলাপথাৰ থানাত গোচৰ হৈছে ৰুজু ধেমাজিত নৱজাতক ক্ৰয় বিক্ৰয় ভয়ংকৰ কাণ্ডৰ নতুন তথ্য পোহৰলৈ আহিছে চিকিৎসক ডঃ চন্দ্ৰজিৎ দলে কুকাণ্ড ফাদিল কৰিলে এজন প্ৰত্যক্ষদৰ্শীয়ে ডিব্ৰুগড়ৰ এম চি এইচৰ চৌহদতে বিক্ৰী কৰা হৈছিল নৱজাতকটিক এগৰাকী নাৰ্ছে চিকিৎসকজনৰ সৈতে যোগাযোগ কৰি দিয়াৰ অভিযোগ উত্থাপন হৈছে শিশু বিশেষজ্ঞ ডঃ চন্দ্ৰজিৎ দলেৰ পত্নী জ্যেষ্ঠ ভগ্নী বেবী পেগু চহৰীয়া যোগাযোগ কৰি দিয়া নাৰ্ছগৰাকী আছিল পৰিয়ালটোৰ আত্মীয় ঘটনাত গাঁওৰক্ষী বাহিনীৰ সদস্য বুবুল বৰাও জড়িতৰ অভিযোগ ডিগবৈৰ অসমীয়া বালিজানত বৃহৎ পৰিমাণৰ চোৰাং কণ্ডেন্স তেল জব্দ কৰা হৈছে চোৰাং তেল ভৰ্তি 50 লিটাৰ 25টা গেলান জব্দ কৰিছে আৰক্ষীয়ে ঘটনাত আৰক্ষী জালত পৰিছে এটা তেল চোৰ অইল পৰিবাহী পাইপৰ পৰা চুৰি কৰিছিল তেল মহানগৰীৰ ধীৰেণপাৰা উজ্জ্বল নগৰত ড্ৰাগছসহ জালত পৰিছে মহিলা সৰবৰাহকাৰী এছ টি এফৰ অভিযানত জব্দ হৈছে 24টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ মৃত মহিলাগৰাকীৰ ঘৰ বাক্সাত মহিলাগৰাকীৰ পৰা নগদ ধন আৰু মোবাইল ফোন জব্দ কৰা হৈছে চামগুৰি আৰক্ষী জালত 2 দুৰ্শ ড্ৰাগছ পেডলাৰ চামগুৰি আমনিত আৰক্ষী ড্ৰাগছ বিৰোধী অভিযান ধৃত আমিনুল ইছলাম আৰু ৰফিকুল ইছলাম দুয়োৰে পৰা 10টা ড্ৰাগছ ভৰ্তি চাবোনৰ বাকচ জব্দ কৰিছে আৰক্ষীয়ে তেজপুৰত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং বায়ুসেনা বাহিনীৰ বিশেষ বিমানেৰে তেজপুৰত বিমান ঘাটিত উপস্থিত হয় দেশৰ প্ৰতিৰক্ষা মন্ত্ৰীগৰাকী তেজপুৰৰ বায়ুসেনা বাহিনী আৰু সেনা বাহিনীৰ শীৰ্ষ বিষয়াসকলৰ সৈতে গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হয় ৰাজনাথ সিং পূৰ্বৰে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত পৰ্যটকৰ বাবে মুকলি হ'ব হাতী ছাফাৰীত ইতিমধ্যে সম্পন্ন হৈছে হাতীৰ স্বাস্থ্য পৰীক্ষা মাউটৰ প্ৰশিক্ষণকে ধৰি যাৱতীয় সকলো কাম কাজ কহৰা বনাঞ্চলত ৰাইডিং টাৱাৰ আটক ধুনীয়াকৈ সজাই তোলাৰ লগতে সাজু কৰা হৈছে গাড়ী হাজোত শুই থকা পৰিয়ালৰ ওপৰত এচিড আক্ৰমণ কৰিছে দুৰ্বৃত্তই ঘটনাত গুৰুতৰভাৱে আহত হৈছে মাতৃ জীয়ৰী আৰু পুত্ৰ হাজোৰ খোপনি কুচিত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা প্ৰেমজনিত কাৰণতে সঘনাই এই ঘটনা সংঘটিত হোৱাৰ সন্দেহ কৰিছে চুবুৰীয়াই হাজোৰ হাবলাখা গাঁৱত ঘৰ ভুক্তভোগী পৰিয়ালটোৰ এজন যুৱকৰ হাৰাশাস্তিৰ সন্মুখীন হৈছিল পৰিয়ালটোৰ কিশোৰীগৰাকী আৰু সেইবাবে মাতৃৰ সৈতে খোপনিকুচিৰ মোমায়েকৰ ঘৰত আছিল কিশোৰীগৰাকীয়ে জি এম চি এছত সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে এতিয়া আটাইকেইগৰাকী পুনৰ প্ৰতিবাদমুখৰ কটন বিশ্ববিদ্যালয়ে ছাত্ৰ একতা সভাৰ সাধাৰণ সম্পাদক পদত নীৰৱ হাজৰিকাৰ নামত ঘোষণা কৰাত ক্ষোভ উজাৰিলে একাংশ কটনিয়ানে কুলদীপ গৌতম শৰ্মাৰ নেতৃত্বত প্ৰতিবাদত নামিল একাংশ কটনিয়ান মাত্ৰ এটা ভোটত পৰাস্ত হৈছিল কুলদীপ গৌতম শৰ্মা উত্তৰ গুৱাহাটীত ঘৰচীয়া হাতীয়ে প্ৰাণ ল'লে মাউটৰ নিহত মাউটজন হৈছে ডেকাবাৰীৰ ফজল আলী দক্ষিণ লেঙৰা পৰা ট্ৰেক্টৰৰ জৰিয়তে হাতীটো মাণ্ডাকটাৰ নিয়াৰ সময়তে সংঘটিত হয় এই শোকাবহ ঘটনাটো মৰিগাঁৱৰ মিকিৰ ভেটা ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয় বন্ধৰ সিদ্ধান্তৰ বিৰুদ্ধে স্থানীয় ৰাইজৰ প্ৰতিবাদ হাতে হাতে প্লে কাৰ্ড লৈ প্ৰতিবাদ সাব্যস্ত কৰিছে সহস্ৰাধিক লোকে সিদ্ধান্ত কোনো কাৰণতে আমি নোলোৱাৰ হুংকাৰ দিলে প্ৰতিবাদকাৰী দল সংগঠনে দবকাৰ বিদ্যাকান্দি উন্নয়ন খণ্ডৰ কাৰ্যালয় ঘেৰাও আমচুৰ উচ্ছেদিত লোকক সংস্থাপনৰ নামত দালালীৰ অভিযোগ দালালিত কাৰ্যালয়টোৰ একাংশ বিষয়াও জড়িতৰ অভিযোগ সংখ্যালঘু সংগঠনটোৰ 15 দিনৰ ভিতৰত উচ্ছেদিত সংস্থাপনৰ সময় সীমা বান্ধি দিলে আমচুৱে উচ্ছেদৰ পিছত কোচতলীত প্ৰথমবাৰ কালী পূজাৰ প্ৰস্তুতিৰ মাজতে অঘটন পূজাস্থলীৰ কাম চলি থকাৰ সময়তে দুৰ্বৃত্তই ক্ষতি সাধন কৰিলে তোৰণ আৰু বেনাৰৰ দলিয়ে পেলালে ধৰ্মধজ্জা ঘটনা সন্দৰ্ভত সোণাপুৰ আৰক্ষীৰ থানাত এজাহাৰ
কাছাৰৰ উত্তৰ কৃষ্ণপুৰত ৰাইজৰ উখত ভণ্ড তান্ত্ৰিক তন্ত্ৰমন্ত্ৰৰ বাবে কবৰ খান্দি চুৰি কৰিবলৈ আহিছিল মৃতৰে উত্তেজিত ৰাইজে ভণ্ড তান্ত্ৰিকক লপাত হপাদি গতালে আৰক্ষী কৃত লোকজন শিলডুবিৰ অজিপুটিত কৰ্তন হ'ব পাৰে অংগনবাড়ী কেন্দ্ৰৰ বিদ্যুৎ সংযোগ অংগনবাড়ী কেন্দ্ৰৰ বিদ্যুৎ বিভাগক পৰিশোধ কৰিবলৈ আছে 25 কোটি টকা দহখন জিলাত অনাদায় কোটিৰ ঘৰত বিদ্যুৎ বিল পৰিশোধৰ বাবে সমাজ কল্যাণে মুকলি কৰি দিয়া নাই পুঁজি ধুবুৰী জিলাত অনাদায় সৰ্বাধিক 1,94,94,110 বিল বৰপেটা কামৰূপ নগাঁও গোৱালপাৰা দৰং বগাইগাঁও গোলাঘাট তিনিচুকীয়া কৰিমগঞ্জ জিলাসমূহৰ অংগনবাড়ী কেন্দ্ৰসমূহৰো অনাদায় হৈ আছে বিদ্যুতৰ বিল ৰঙাপাৰাত চুলাইৰ বিৰুদ্ধে আবকাৰী বিভাগৰ অভিযান অভিযানৰ বিভাগটোৱে জব্দ কৰে চুলাইৰ কেইবাটাও অবৈধ খাতি ৰঙাপাৰা ৰেলৱে চিকিৎসালয়ৰ সমীপৱৰ্তী নাহৰণি গ্ৰান্ট আৰু ওপৰ কছাৰী গাঁৱত থকা দহটা অবৈধ চুলাই মদৰ খাতিত অভিযান চলায় ডেৰগাঁৱৰ নৱচিত্ৰা জুৱেলাৰী চুৰিকাণ্ড ডেৰগাঁও দোকানীৰ সন্মুখতে চোৰে লুটিলে ছয়ডালকৈ সোণৰ চেইন জুৱেলাৰীখনলৈ গ্ৰাহকৰ ৰূপত আহিছিল দুটা চোৰ চোৰৰ সন্ধান দুটাজনৰ বাবে 1,00,000 টকাৰ পুৰস্কাৰ ঘোষণা কৰিছে জুৱেলাৰীখনৰ মালিকে ধনতেৰাছত সোণৰ চাহিদা পূৰণ কৰিবলৈ আৰ বি আই স্বদেশলৈ ঘূৰাই আনিলে 102 টন সোণ সমগ্ৰ বিশ্বতে এতিয়া আৰ্থিক সংকট তাৰ মাজতে ভাৰতীয় ৰিজাৰ্ভ বেংকে গোপনে 102 টন সোণ স্বদেশলৈ ঘূৰাই আনিছে মঙলবাৰে ভাৰতীয় ৰিজাৰ্ভ বেংকে জমা থকা মুঠ সোণৰ পৰিমাণ প্ৰকাশ কৰিছে দবকাৰ যমুনামুখৰ সৰুপথাৰত ৰাইজৰ ৰুখত 3 ড্ৰাগছ সৰবৰাহকাৰী 3ৰে পৰা বৃহৎ পৰিমাণৰ নিচাজাতীয় টেবলেট জব্দ কৰা হৈছে ধৃত কাৰ্বি আংলঙৰ 2 সৰবৰাহকাৰী কমল বে আৰু কাংকি টগবি এজন স্থানীয় কিশোৰকো আটক কৰিছে ৰাইজে আৰক্ষী গতালে ড্ৰাগছ সৰবৰাহকাৰীক পেইড অপিডি সেৱাক লৈ বিতৰ্কত যোৰহাট মেডিকেল কলেজ কৰ্তৃপক্ষ ইতিমধ্যে বিষয়টো স্বাস্থ্য বিভাগৰ ঊৰ্ধতন কৰ্তৃপক্ষৰ দৃষ্টিগোচৰ হোৱাত বন্ধ কৰি দিয়া হৈছে এই অপিডি সেৱা পৰিস্থিতি বুজ ল'লে জি এম সঞ্চালক ডক্টৰ অনুপ কুমাৰ বৰ্মনে বজালী পৰিবহণ বিভাগৰ আজব কাণ্ড ছিট বেল্ট পৰিধান নকৰাৰ বাবে এজন লোকক বিহিলে জৰিমনা ভুক্তভোগীয়ে আৰ চি নবীকৰণ কৰিবলৈ যাওঁতে পোহৰলৈ আহে এই ঘটনা ভুক্তভোগী লোকজন বজালীৰ পাটাচাৰ কুচিৰ বাসিন্দা গকুল ৰয় শোণিতপুৰৰ মিছামাৰীত বন্য হস্তীৰ উপদ্ৰৱ বন বিভাগে নতুনকৈ স্থাপন কৰা সৌৰ শক্তি তাঁৰৰ খুঁটা ভাঙিলে হাতীয়ে মিছামাৰীত সেনাই কপাই বন্যপ্ৰাণী অভয়াৰণ্যৰ সীমাত বন বিভাগে নতুনকৈ স্থাপন কৰা সৌৰ শক্তি তাঁৰ কলিয়াবৰত অব্যাহত আছে ঢেকীয়া পতীয়া বাঘৰ আতংক হাতীমৰাত এতিয়া এটা দুটা নহয় তিনিটাকৈ ঢেকীয়া পতীয়া বাঘে চলাইছে সন্ত্ৰাসৰ বন বিভাগৰ বিপৰীতে বাঘ খেদিছে আতংকিত লোকে এসপ্তাহে হাতীমৰাত ক্ৰাক চলাইছে বাঘে তিতাবৰত বিদ্যুৎ সংমণ্ডলৰ কাৰ্যালয়ত কোনো বিষয়া কৰ্মচাৰী নাই শক্তি বিভাগৰ কাৰ্যালয়ত কৰ্মচাৰী অনুপস্থিতিৰ বিৰুদ্ধে ক্ষোভ কৃষক মুক্তি সংগ্ৰাম সমিতিত স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে ক্ষোভ উজাৰিলে সংগঠনটোৰ সাধাৰণ সম্পাদক বিদ্যুৎ শইকীয়া গুৰুতৰভাৱে অসুস্থ বিশিষ্ট অভিনেতা পৰিচালক কুলদা কুমাৰ ভট্টাচাৰ্য বুধবাৰে পুৱা দিছপুৰ হস্পিটেলত ভৰ্তি কৰোৱা হয় কুলদা কুমাৰ ভট্টাচাৰ্যক স্বাস্থ্যৰ অধিক অৱনতি ঘটাৰ বাবে চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় বিশিষ্ট অভিনেতাজনক দীপাৱলী বতৰত টুংগত উপ নিৰ্বাচনৰ প্ৰচাৰ বিহালী চামগুৰি আৰু ধলাইত বিজেপি আৰু কংগ্ৰেছৰ মাজত হ'ব মূল যুঁজ বঙাইগাঁৱত অগপ আৰু কংগ্ৰেছৰ মাজত হ'ব ভোটযুদ্ধ ছিডলিত ইউ পি পি এল আৰু বি পি এফৰ প্ৰাৰ্থীৰ মাজত হ'ব মূল প্ৰতিদ্বন্দ্বিতা গৌৰৱ গগৈৰ নেতৃত্বত কংগ্ৰেছত বিহালীৰ উদ্ধাৰ অভিযান বিহালীত ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ চলাইছে কেইবাজনো প্ৰাক্তন মন্ত্ৰী বিধায়কে শাসকীয় দলক ক্ষুৰ্ধাৰ সমালোচনাৰে ভোট ভিক্ষা কংগ্ৰেছৰ বিহালীত যোৰহাটৰ উদাহৰণ গৌৰৱ গগৈৰ যোৰহাটৰ দৰে বিহালীতো বিজেপিৰ পতন হ'ব বুলি দাবী কংগ্ৰেছৰ সাংসদজনৰ 26ত ৰাজ্যৰ কংগ্ৰেছ চৰকাৰ গঠনৰ যাত্ৰা বিহালীৰ পৰাই আৰম্ভ হ'ব বুলি দাবী কৰে গৌৰৱ গগৈয়ে উপ নিৰ্বাচনত কংগ্ৰেছে সফল নহয় বুলি দাবী অখিল গগৈৰ সন্মিলিত মৰ্চাক লৈ প্ৰতাৰণাৰ বিৰুদ্ধে খুব কমা নাই বিধায়ক অখিল গগৈৰ অসমৰ 20% লোকে চিৰকাল কংগ্ৰেছক ঘৃণা কৰে আৰু ভোট দিব নিবিচাৰে বুলি দাবী কৰে অখিল গগৈ 26ৰ নিৰ্বাচনৰ বাবে সাজু ৰাইজৰ দল বৰপেটা চেঙাৰ বামুণ দৰঙৰাত সভাৰ অংশগ্ৰহণ অখিল গগৈৰ 2026ৰ নিৰ্বাচনত ৰাজ্যৰ 126টা সমষ্টিতে ৰাইজৰ দলে প্ৰাৰ্থী প্ৰক্ষেপ কৰিব বুলি মন্তব্য কৰে অখিল গগৈয়ে ৰকিবুল হুছেইনৰ বিৰুদ্ধে সৰব ৰূপক শৰ্মা ৰকিবুলৰ দিনত ডকাইতৰ ভয়ত চামগুৰিত ৰাইজে উজাগৰি নিশা পাৰ কৰিছিল বুলি মন্তব্য বিজেপি বিধায়কজনৰ সমষ্টিটোত বিজেপি প্ৰাৰ্থী জয় নিশ্চিত বুলি দাবী কৰে নগাঁৱৰ বিধায়কজনে
বাক্সা 2 শতাধিক লোকে যোগদান করিলে কংগ্রেস দলত বাক্সা জেলার কুখিলাবাড়ি পরিষদীয় সমষ্টি অন্তর্গত বৰ সকলা দলত কংগ্রেসৰ যোগদান কাৰ্যসূচী যোগদান সভাত প্ৰদেশ কংগ্রেসৰ কেপাজন নেতাই কৰে অংশগ্ৰহণ সেদিল বৃহৎ সংখ্যক ভোটৰ ব্যৱধানত ইউপিপিএল পাৰ্টিৰ জয়ৰ ভৱিষ্যবাণী বিধায়ক লৰেন্স ইছলাৰী কংগ্ৰেছকে ধৰি বিৰোধী দলৰ নিৰ্বাচনী সভাত জনসমাগম কম হোৱা বুলিও দাবী কৰে কোকৰাঝাৰৰ বিধায়কজনে রঙিয়াত কংগ্রেসের বিরুদ্ধে কংগ্রেসের প্রতিবাদ কামরূপ জেলা কংগ্রেসের সভাপতি কঙ্কন দাসের বিরুদ্ধে প্রতিবাদত নামিল যুব কংগ্রেসের নেতৃত্ব কংগ্রেসের যোগদানের ইচ্ছা করা অন্য দলের নেতার পর ধন সংগ্রহের অভিযোগ ড্রাগস মাফিয়া গো মাফিয়া সুপারি মাফিয়া আর মিথিরালি করার অভিযোগ বিহালির অরুণাচল সীমান্তর কার্বি জনগোষ্ঠী এলাকাত ব্যাপক প্রচার অভিযান আরম্ভ করেছে কার্বি আলং সাহিত্য পরিষদের মুখ্য কার্যবাহী সদস্য তুলিরাম রংহাঙে তিনিখুটি জিঞ্জিয়া রতুয়া আর বরজারণী পঞ্চায়েতত নির্বাচনী প্রচার তুলিরাম রংহাঙর রাইজর দলের গোলাঘাট জেলা সভাপতি প্রাঞ্জল গগৈর দল ত্যাগ দলের শীর্ষ নেতৃত্বের প্রতি ক্ষোভ হুজারি দলের প্রাথমিক সদস্যর পর পদত্যাগ করে প্রাঞ্জল গগৈ 2021 সনের নির্বাচন খুমটাই সমষ্টির প্রার্থীর দাবিদার আছিল প্রাঞ্জল গগৈ উপ নির্বাচনক মিনি ডিস্পুট পরিণত বিহালি প্রায় সকল মন্ত্রী বিধায়কের বাহর পাতিছে বিহালীত বিহালী সমষ্টি বুথে বুথে নির্বাচনী সভা মন্ত্রী বিধায়ক আর বিজেপি সাংসদের বিহালীর প্রচার মন্ত্রী পীয়ূষ হাজরিকা সাংসদ রঞ্জিত দত্তকে ধরে পশু নেতার মুখ্যমন্ত্রীর বিরুদ্ধে সরব সাংসদ গৌরব গগৈ একাংশ ঠিকাদারক সহায় করবলে মুখ্যমন্ত্রী অপ্রয়োজনীয় কামত হাত দিছে বলে মন্তব্য মুখ্যমন্ত্রী রাইজর অবগর প্রতি মুখ্যমন্ত্রীক সন্মান জানাবলে আহ্বান গৌরব গগৈ কয়লা সিন্ডিকেটর বিরুদ্ধে সরব সাংসদ প্রদ্যুৎ বরদলে কয়লা সুরাং সরবরাহত স্থানীয় বিধায়ক আর একাংশ আরক্ষী জড়িত থাকার অভিযোগ একাংশ সাংবাদিককে ধন দি ম্যানেজ করার অভিযোগ কংগ্রেস সাংসদজনের চামগুৰিত হত্যা হিংসাৰে বিভীষিকাময় পরিস্থিতি সৃষ্টি করে নির্বাচন জয়ী হওয়ার পরিকল্পনা করেছে কংগ্রেসে রকিবুল হুসেন ভূপেন বৰা আর জাকির হুসেন সিকদারের বিরুদ্ধে ভয়ঙ্কর অভিযোগ মন্ত্রী বিমল বৰাৰ সুপারস্টার সলমান খানক হত্যার ভাবুকি মুম্বাই আরক্ষীলে দুষ্টচক্র প্রেরণ করেছে ভাবুকি ভরা মেসেজ 2 কোটি টাকা নিদিলে হত্যার ভাবুকি দিছে দুষ্টচক্রয় অচিনাক্ত নম্বরের পর আরক্ষী লাভ করেছে মেসেজ বিমানত বোমা থকার ভাবুকি সন্দর্ভত গোচর রুজু করা হয়েছে মধ্যপ্রদেশত রুজু হয়েছে গোচর দিল্লির ইন্দোর আর মুম্বাইমুখী এয়ার ইন্ডিয়ার বিমানত বোমা থকার ভাবুকি দিছিল দুষ্টচক্র এজন লোকের বিরুদ্ধে রুজু হয়েছে গোচর অত্যাবশ্যকীয় সামগ্রীর মূল্য বৃদ্ধিক তৎপর মেঘালয় সরকার বৈঠকত মিলিত হল রাজ্যখনের খাদ্য আর অসামরিক যোগান মন্ত্রী কমিংগান ইম্বল বৈঠকত শাক পাচলিকে ধরে 38 বিধ সামগ্রীর মূল্য বৃদ্ধি সম্পর্কত আলোচনা করা হয় ত্রিপুরার টেলিকম অভিযন্তাক ড্রাগস সেবন করবায় ডকায়তি এজন অটো রিক্সা চালকে সহযোগীর সঙ্গে মিলি সংঘটিত করে এই ঘটনা অভিযন্তাজনক সাহর সঙ্গে মিহলাই দিছিল ড্রাগস ভুক্তভোগী টেলিকম অভিযন্তাজন বিহারের বিশাল কুমার রাম মন্দির প্রাণ প্রতিষ্ঠার পিছত অযোধ্যাত পূর্বতকৈ অধিক জাক জমকতার দীপাবলী আয়োজন করা হয়েছে দীপাবলীর সংস্কৃতি পরম্পরা আর আধ্যাত্মিকতার সংগমস্থলীত পরিণত হয়েছে রাম জন্মভূমি অভিলেখ সংখ্যক 25 লাখ মাটির চাকিয়ে পোহরালে অযোধ্যা অযোধ্যার রামকথা উদ্যানত যখন দেশের রামলীলা প্রদর্শনের ব্যবস্থা মিয়ানমার নেপাল থাইল্যান্ড মালয়েশিয়া কম্বোডিয়া ইন্দোনেশিয়া শিল্পীয়ে পরিবেশন করব রামলীলা অযোধ্যার 10টা স্থানত প্রদর্শিত হব অনুষ্ঠান চুবুরিয়া বাংলাদেশত কালী পূজার প্রস্তুতি কালী পূজা উপলক্ষে আকর্ষণীয় মণ্ডপেরে সজায় পড়ায় তোলা হয়েছে ঢাকেশ্বরী মন্দির আর রমনা কালী মন্দির দুইটা মন্দিরত প্রজ্বলন করা হব হাজার হাজার বন্তি ওড়িশাত ফুটবল খেলিলে এটা বন্যহস্তি অবাধ বন্ধঙ্ক খাদ্যর নাটনির রাজ্যখনের জনাঞ্চলসমূহত প্রবেশ করবলে বাধ্য হয়েছে বন্যহস্তি পাটনা ফরেস্ট রেঞ্জর ধাবাত পিতনাত এইদরে ফুটবল খেলাত ব্যস্ত হয়ে পড়া দেখা গেল এটা হাতি পেশাদারী কেরাটে কম্বেটত অংশগ্রহণের প্রথমবারের নির্বাচিত ভারতের এগারী মহিলা ফাইটার আন্তরাষ্ট্রীয় হাই ভোল্টেজ ইনভেটর অনুশীলন বাক্সা আশারকার 14 নভেম্বর পাকিস্তানের বিরুদ্ধে যুঁজ দিব ভারতের ফাইটারগুলি উদালগুড়ির নলবারী খেলপথার 30 সংখ্যক বরফা উপেন্দ্র নাথ বর্ম স্বর্ণকাপ ফুটবল চূড়ান্ত খেলত রাজ্যিক বিদ্যুৎ পরিষদ গুৱাহাটীয়ে চূড়ান্ত বিজয়ী খিতাপ লাভ করেছে 1-0 গলত পরাস্ত ডিমাকুচি আর্কিং ফুটবল ক্লাব দীপাবলী বতর বরপেটা রোডত দৃষ্টি হরিছে এজন লোকে স্কুটি আর দেহত বিভিন্ন রঙী লাইট সংযুক্ত করে বরপেটা রোডের বাটে পথে ঘুরিছে সহদেব চক্রবর্তী নামের লোকজনে
দীপাবলী উদযাপনের ব্যাপক প্রস্তুতি গোয়ালপাড়াবাসীর বিভিন্ন পতাকা আতসবাজিরে ভরি পড়েছে গোয়ালপাড়া বাজার আতসবাজিরে দোকানে দোকানে ভিড় করেছে গ্রাহকে পূর্বতকৈ বৃদ্ধি পাইছে আতসবাজির দাম উলভ মূল্যত মিঠাতেল ক্ৰয়ৰ বাবে হাজুৰ হয়গ্ৰীৱ মঠ মন্দিৰত ৰাইজৰ ভিৰ মাত্ৰ 75 টকাতে দিয়া হৈছে 1 লিটাৰ মিঠাতেল মন্দিৰৰ ৰাহি হোৱা মিঠাতেল বিক্ৰী পৰিচালনা কমিটিখনৰ মহানগৰী দীপাৱলী বজাৰত ভিৰ বাঢ়িছে গ্ৰাহকৰ মাটি চাকি ৰং বিৰঙী লাইট ফটকা আতচবাজিৰে উভয় নদী হৈ পৰিছে প্ৰতিখন বজাৰ দেৱালীৰ বজাৰত ৰং বিৰঙী লাইটৰ সমান্তৰালভাৱে সমাদৰ বাঢ়িছে মাটি চাকিৰো দীপাৱলী আৰু কালী পূজাক লৈ আমিন গাঁৱত উৎসৱমুখৰ পৰিৱেশ আমিন গাঁৱৰ দীপাৱলী বজাৰত পূৰ্বতকৈ হ্ৰাস পাইছে গ্ৰাহকৰ সংখ্যা আতচবাজিৰ মূল্য বৃদ্ধিয়ে জোৰোলা কৰিছে গ্ৰাহকক দীপাৱলীৰ প্ৰস্তুতিৰ মাজতে শিৱসাগৰ ডাৱৰীয়া হৈ পৰিছে আকাশ সেমেকা বতৰৰ বাবে বিপদত পৰিছে মৃৎশিল্পীসকল শিৱসাগৰ পাতলীয়া বৰষুণৰ আগজাননী দিছে ডিব্ৰুগড় চাবুৱাৰ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই দিছে জাননী দৰঙত দীপাৱলী উদযাপনৰ ব্যস্ততা মাটি চাকিকে ধৰি বিভিন্ন ৰঙৰ লাইটেৰে ভৰি পৰিছে চিপাজাৰৰ বজাৰ বিপণীসমূহত ৰং বিৰঙৰ লাইট ক্ৰয় কৰিবলৈ ভিৰ কৰিছে গ্ৰাহকসকলে পূৰ্বতকৈ হ্ৰাস পাইছে চীনা লাইট আৰু ফটকাৰ চাহিদা দীপাৱলীক লৈ অন্তহীন ব্যস্ততা কামপুৰৰ কুমাৰপত্ৰীৰ মৃৎশিল্পীসকলৰ মৃৎশিল্পীসকলে প্ৰস্তুত কৰিছে হাজাৰ হাজাৰ মাটি চাকি বিভিন্ন বজাৰলৈ বিক্ৰীৰ বাবে ৰপ্তানি হৈছে মাটি চাকি থলুৱা শিল্পক জীয়াই ৰখাৰ আপাত পৰম্পৰা জীয়াই ৰখা মৃৎশিল্পীসকলৰ গহপুৰত দীপাৱলী উদযাপনৰ ব্যস্ততা গহপুৰৰ দীপাৱলী বজাৰ গ্ৰাহকৰ ভিৰ বিভিন্ন ব্ৰেণ্ডৰ ফটকা আতচবাজিৰে ভৰি পৰিছে গহপুৰৰ আতচবাজি দোকান এই বৰ্ষত পূৰ্বতকৈ হ্ৰাস পাইছে চীনা লাইট তথা ফটকাৰ চাহিদা শিৱসাগৰ তৎপৰ প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদ আতচবাজি দোকানে দোকানে অভিযান প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদৰ অধিক প্ৰাবল্য ফটকা অধিক প্ৰদূষণ সৃষ্টিকাৰী ফটকা বিক্ৰীত নিষেধাজ্ঞা পৰিষদৰ মঙলদৈ হালৈপাৰা কালী মন্দিৰত দুদিনীয়া কাৰ্যসূচীৰে কালী পূজা কালী পূজাৰ লগত সংগতি ৰাখি প্ৰথম দিনাই উলিওৱা হৈছে শোভাযাত্ৰা চাপাই হালৈপাৰাৰ প্ৰায় 5 শতাধিক জীয়ৰী কোৱাৰীয়ে অংশগ্ৰহণ কৰে শোভাযাত্ৰাত হোজাইত কালী পূজাৰ আনন্দ উৎসাহ প্ৰতি বছৰৰ দৰে এইবাৰো হোজাই নভংগা চামুণ্ডা কালী মন্দিৰৰ পৰিচালনা সমিতিৰ উদ্যোগত কালী পূজা সপ্তম শতিকাৰ ডিম্বাচা কছাৰী বজাৰ ৰজাৰ দিনৰ পৰা চলি আহিছে এইভাগ কালী পূজা কলিয়াবৰত শ্ৰীকৃষ্ণ ৰামলীলাৰ ৰাসলীলাৰ প্ৰস্তুতি জখলাবন্ধাৰ বাঘজানত ৰাসলীলাৰ আখৰা বাঘজান সাৰ্বজনীন ৰাস উৎসৱ উদযাপন সমিতিৰ সৌজনত আৰু আলপনা মহিলা কমিটিৰ ব্যৱস্থাপনাত 15 নৱেম্বৰত প্ৰদৰ্শন কৰা হ'ব শ্ৰীকৃষ্ণৰ ৰাসলীলা প্ৰিয় সোণাৰী গাঁৱত ৰাসোৎসৱৰ প্ৰস্তুতি দুপৰ নিশালৈ কলিয়াবৰ মঞ্চে মঞ্চে চলিছে কংসবধৰ আখৰা কণ কণ শিশুৰ পৰা বৃদ্ধলৈকে সকলো ব্যস্ত এতিয়া ৰাসৰ আখৰাত সোণাৰী গাঁৱৰ ৰূপজ্যোতি কলা মণ্ডলৰ ৰাস মঞ্চত প্ৰদৰ্শিত হ'ব শ্ৰীকৃষ্ণৰ ৰাসলীলা বঙাইগাঁৱত পুনৰ উদ্ধাৰ অতি বিষাক্ত ৰাছেল ভাইপাৰ জিলাখনৰ চেচাপানী গাঁৱত এঘৰ লোকৰ পাকঘৰত উদ্ধাৰ কৰা হয় এডাল ৰাছেল ভাইপাৰ সাপ সৰ্পমানৱ হৰমোহন ৰাভাই সাপডাল উদ্ধাৰ কৰে মুছলপুৰত তৃতীয় বাক্সা জিলা দিৱস পালন অনুষ্ঠানত কেইবাগৰাকী জ্যেষ্ঠ নাগৰিক আৰু সাংবাদিকক সম্বৰ্ধনা জনাই জিলা প্ৰশাসনে মুছলপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত এদিনীয়া কাৰ্যসূচীৰে উদযাপন কৰা হয় বাক্সা জিলা দিৱসৰ পাৱাৰ গ্ৰীডৰ গুৱাহাটী কাৰ্যালয়ত সজাগতা সপ্তাহৰ কাৰ্যসূচী আৰম্ভ 28 অক্টোবৰৰ পৰা 3 নৱেম্বৰলৈকে সজাগতা সপ্তাহ অনুষ্ঠানৰ শুভাৰম্ভণি কৰে আঞ্চলিক মুৰববী ৰাজেশ গুপ্তা ডাগৰীয়ে কোকৰাঝাৰত ভাৰতৰত্ন সুধাকণ্ঠৰ মৃত্যু দিৱস পালনৰ প্রস্তুতি চতুৰ্দশ মৃত্যু দিৱসৰ সৈতে সংগতি ৰাখি 5 নৱেম্বৰত উন্মোচন কৰা হ'ব সুধাকণ্ঠৰ প্ৰতিমূৰ্তি তিনিদিনীয়া কাৰ্যসূচীৰে পালন কৰা হ'ব সুধাকণ্ঠৰ মৃত্যু দিৱস মৃৎশিল্পৰ প্ৰতি যুৱ প্ৰজন্মক আকৰ্ষিত কৰাৰ চেষ্টা শিৱসাগৰৰ এগৰাকী যুৱতীৰ শিমলুগুৰিত সুস্মিতা দাস নামৰ শিক্ষিত যুৱতীগৰাকীয়ে ঘৰতে প্ৰস্তুত কৰি বজাৰলৈ উলিয়াই দিছে বিভিন্ন ডিজাইন আৰু ৰং বিৰঙৰ মাটি চাকি পেচাদাৰী ফুটবলত আত্মপ্ৰকাশ বলিউড তাৰকা টাইগাৰ শ্ৰফৰ 2024 চনৰ MFA এলিট প্ৰিমিয়াৰ লীগত মুম্বাই FC বলিউডৰ তাৰকা MFA এলিট প্ৰিমিয়াৰ লীগত দ্বিতীয়বাৰৰ বাবে অংশগ্ৰহণ কৰিছে মুম্বাই FC 22 সংখ্যক ওদালগুৰি জিলা দিৱস পালন কেইবাবছৰৰ পিছত এইবাৰ জাকত জিলিকাকৈ জিলা দিৱস আয়োজন কৰিছে ওদালগুৰি প্ৰশাসনে 2003 চনৰ 30 অক্টোবৰৰ দিনটোতে অবিভক্ত দৰং জিলাৰ পৰা ওদালগুৰি জিলা গঠন হৈছিল ত্ৰিপুৰা ষ্টেট
ৰাইফলছৰ জোৱানৰ সৈতে দীপাৱলী উদযাপন মুখ্যমন্ত্ৰী ডক্টৰ মানিক সাহাৰ বিধানসভা দুই নং টি এছ আৰ কেম্প পৰিদৰ্শন কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে জোৱানসকলৰ ৰেচন বৃদ্ধিৰো আশ্বাস দিয়ে মুখ্যমন্ত্ৰী সাহায় ধৰ্মনগৰৰ কদমতলা আৰক্ষীক স্মাৰক পত্ৰ চি পি আই এম আৰু কংগ্ৰেছৰ সজাতি দলৰ পাঁচটা দাবী সমৰ্থনত আৰক্ষীক প্ৰদান কৰে স্মাৰক পত্ৰ মন্দিৰ আৰু মছজিদত স্থায়ী নিৰাপত্তা ব্যৱস্থা আৰু কদমতলাত স্থায়ী টি এছ আৰ শিবিৰ স্থাপনৰ দাবী জনায় ৰাজনৈতিক দলসমূহে ইয়াৰ লগে লগে সময় হৈছে দ্ৰুত সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ।